স্বাগতম জনাইছোঁ বিৰতিৰ পিছত নিৰ্বাচনী পটভূমি তৈয়াৰ হৈছে নিৰ্বাচন ঘোষণা হ'ব শীঘ্ৰে আৰু সাজু হৈছে আমি বিৰতিলৈ যোৱাৰ আগতে কথা পাতি আছিলোঁ ৰমেন ডেকা ডাঙৰীয়াই নিজৰ বক্তব্য আগবঢ়ালে ডক্টৰ জগত প্ৰাজাস বহু ইছ্যু আপোনাৰ কিছু কথা ক'বলৈ থাকিয়ে গ'ল বুলি কৈছে পাহৰিলে কি ক'ব থাকি গ'ল কিন্তু এতিয়া মই যিটো অনুভৱ কৰিছোঁ প্ৰথমতে আপোনালোকে আপৰ লগত শ্বৰ্ট আউট কৰিব লাগিব আৰু টি এম চিৰ লগত আউট কৰিব লাগিব ভোট বিভাজন হৈ যদি এইবাৰ হাৰে তেতিয়াহ'লে কিন্তু কথাটো বিজেপিয়ে তাৰ পাছত কিন্তু আৰু বেছি আগ্ৰাসীৰ ৰূপ লৈ বিৰোধী শক্তিক মষিমূৰ কৰিবলৈ চেষ্টা কৰিব এইটোতো নিশ্চিত যে বিজেপিয়ে আগ্ৰাসী ৰূপ লৈ বিৰোধীক নিষেধ কৰিবলৈ চেষ্টা কৰিছে এইটোতো আৰু কোনো সন্দেহ নাই গতিকে সেইটো যাতে নহয় সেইটোৰ কাৰণে আপোনালোকৰ বাবে এই লোকসভা নিৰ্বাচন শেষ সুযোগ বিজেপিক যদি পৰাভূত কৰিবলৈ বিচাৰিছে সকলোৱে একগোট হ'ব লাগিব নহয় ভাৰতবৰ্ষৰ ৰাইজৰ কাৰণে এইটো এটা মানে মই ভাবোঁ যে যদি বিজেপি এবাৰ জিকি যায় তেনেহ'লে ভাৰতবৰ্ষখনত ডিক্টেটৰশ্বিপটো ইতিমধ্যে আৰম্ভ হৈ গ'ল চূড়ান্তৰূপত ডিক্টেচৰশ্বিপ হ'ব কাৰণ কাৰো কথা নুশুনে কালিতো মুখ্যমন্ত্ৰী ডাঙৰীয়াই সদনত কৰিলে ডিক্টেটৰশ্বিপ চলিব বুলি তাতকৈ আৰু ইমান সাহসিক কথা কোৱাৰ পাছত এতিয়া সিদ্ধান্ত ৰাতি যিভাৱে ৰাতিপুৱা সেইটো কাম কৰিব যায় আজি চাওক নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষখনক কেনেকৈ টুপি পিন্ধালে আপুনি চাওক তেখেতে প্ৰথমতে প্ৰথম আহি ভাল দিন আহিব বুলি ক'লে আমি বহুত ভালদিন আহিব বুলি ডাঙৰ ডাঙৰ পোষ্টাৰ লগালে সেই ভাল দিনত ক'লে চাৰিশ টকীয়া কংগ্ৰেছৰ গেছ চিলিণ্ডাৰৰ দাম মোক ভোট দিয়ক মই কমাই দিম সেই ভাল দিনত তেখেতে ক'লে পেট্ৰল ডিজেলৰ দাম কংগ্ৰেছে পঞ্চাছ টকা ষাঠি টকা কৰিছে আৰু মোক ভোট দিয়ক মই আধা কৰি দিম সেই ভাল দিনৰ কথা সপোন দেখুৱালে য'ত ক'লে দুই কোটি নিবনুৱাক চাকৰি দিম প্ৰত্যেক বছৰে সেই ভাল দিনৰ কথা ক'লে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম কংগ্ৰেছৰ দিনত বহুত বাঢ়িছে আমি কমাই দিম সেই ভাল দিনৰ কথা ক'লে তেখেতে যে আন্তঃৰাষ্ট্ৰীয় বজাৰত ডলাৰৰ দাম ভাৰত টকা পাতলা হৈ গৈছে বুলি কৈছে সেই পাতলা হৈছে ভাৰতৰ টকা আমাক ভা ভোট দিয়ক মই শকত কৰি দিম টকা এতিয়া গোটেই কথাবিলাকে উল্টা এতিয়া গোটেই কথাবিলাক উল্টিয়া আজি গেছৰ দাম এঘাৰশ টকা ক্ৰছ কৰিলে পেট্ৰল ডিজেলৰ দাম এশ টকা ক্ৰছ কৰিলে মিঠাতেলৰ দাম দুশ টকা ক্ৰছ কৰিলে আজি ডলাৰৰ দাম গৈ সাতাশী টকা আঠাশী টকা হ'ল আজি আজি ভাৰতবৰ্ষৰ ৰাইজে আজি সংবিধানখন ৰক্ষা কৰিব চেষ্টা কৰা চিন্তা কৰিবলগা হৈছে আজি বিৰোধী দলবিলাক কেনেকৈ নিঃশেষ কৰিব পৰা যায় কিছুমানক লগত থাকি শেষ কৰিছে কিছুমানক ই ডি চি বি আই লগাই শেষ কৰিছে আজিও অসম গণ পৰিষদক লগৰ ৰাখি খতম কৰিছে অজগৰ নিচিনাই ঘিৰি পেলালে আৰু কিছুমানক চেষ্টা কৰিছে ই ডি চি বি আই লগাই ভয় ভাবুকি দি কেনেকৈ বিজেপি লৈ আনিব পাৰি বিৰোধী শেষ কৰিব পাৰি তাৰ চিন্তা চৰ্চা কৰিছে মুঠৰ ওপৰত নৰেন্দ্ৰ মোদী ডাঙৰীয়া আজি চাওক আজি দেশৰ প্ৰত্যেকটো সম্পদেই বেচিলে আজি অসমৰ ক্ষেত্ৰতে আপুনি চাওকচোন আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি দুবছৰ চাক তেখেতলোকৰ চৰকাৰ চলিছে সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত পাঁচ বছৰ চলিলে এই আঠ বছৰ দিনত ভা অসমৰ ৰাইজে এক লাখ কোটি টকা ধাৰ ল'ব লগা হ'ল এই আঠ বছৰ দিনত অসম আজি এই হিমন্ত বিশ্ব সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ বিজেপি চৰকাৰৰ নেতৃত্বত বাৰ লাখ নিবনুৱা নতুনকৈ প্ৰস্তুত হ'ল অসমত আজি কৈছে তেখেতলোকে যে আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়া বিজেপিৰ বিত্তমন্ত্ৰী হৈ গৈছিলে যে দহ তৰুণ গগৈ অসমখন শেষ কৰি থৈ গ'ল দহ হাজাৰ কোটি লোন ধাৰ লৈ থৈ গ'ল অসম তৰুণ গগৈ হিতাধিকাৰীৰ সৃষ্টি কৰি জাতিটোক নষ্ট কৰি থৈ গ'ল আৰু সেই মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি হিতাধিকাৰী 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 আজি লখিমপুৰত কেইদিনমান আগতে নিউজ কৰিছে মই দেখিছোঁ প্ৰতিদিন টাইমত যে পোন্ধৰ হে হাজাৰ হেক্টৰ মাটি চন পৰিছে লখিমপুৰত যদি পোন্ধৰ হাজাৰ হেক্টৰ মাটি চেন চন পৰিছে অসমত চাগে কিমান তেখেতলোকে মানে অকমণ্য মানুহ তেখেতলোকে জন্ম দিছে আপোনালোকে নিশ্চিতভাৱে কওক জানিব পাৰিব আৰু এটা কথা আজি আমাৰ মাজত ঐক্য আজি চাওক গোটেই ভাৰতবৰ্ষৰ ৰাইজেই বিচাৰিছে যে ইণ্ডিয়া গঠবন্ধন হওক আৰু সেই ইণ্ডিয়াৰ গঠবন্ধন ধুনীয়াকৈ হৈ আছে আজি ইউ পিত কি ধুনীয়াকৈ হৈ গ'ল পাঞ্জাৱত কি ধুনীয়াকৈ কৈছে দিল্লীত কি ধুনীয়াকৈ মহাৰাষ্ট্ৰত কি ধুনীয়া কৈছে বিহাৰত কি ধুনীয়াকৈ হ'ব এতিয়া আমাৰ বাকী আছে কেৱল ৱেষ্ট বেংগল আৰু দক্ষিণ ভাৰতৰ কথাটো নকয়েই দক্ষিণ ভাৰতটো কংগ্ৰেছ আৰু ইণ্ডিয়া এলায়ন্স ছুইপ কৰিব তাততো বিজেপিয়ে এখন নে দুখন পাব তাত কেতিয়াও বেছি পাব নোৱাৰে সেইকাৰণে এইবাৰ নিশ্চিত এইবাৰ দেশত পৰিৱৰ্তন হ'ব পৰিৱৰ্তনত বা পৰিত্ৰাণ পাব বিচাৰে ভাৰতবৰ্ষৰ ৰাইজে অসমত আমি অসমত অসমৰ আপৰ চাওক এতিয়া আম আদমী পাৰ্টী কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্বৰ সিদ্ধান্ত ল'ব তেখেতলোকে হয় তেখেতলোকে তিনিটা কেন্দ্ৰিত কথা ইতিমধ্যে তেখেতলোকে দিছে আমি তেখেতলোকক চাওক তেখেতলোক আমাৰ আজি বন্ধু আমাৰ তেখেতলোক আৰু আমাৰ গ'ল একেটাই আমাৰ ডুবেই ডাঙৰীয়াই কৈছে আমাৰ সংগঠন কি কয় ডিব্ৰুগড়ত আমাৰ শক্তিশালী নিশ্চিতভাৱে শক্তিশালী থাকিব কিন্তু সংগঠন শক্তিশালী হ'লেই এটা এখন এটা দল জিকিব পাৰিব জানো এইটো সময়ত সংগঠন কংগ্ৰেছৰ শক্তিশালীটো তৃণমূল আম আদমী পাৰ্টী নহয় এইখিনি সময়ততো গাঁৱৰ এনেকুৱা এটা শক্তি লাগিব যিখিনি সময়ত আমি কংগ্ৰেছে অকলে নোৱাৰি আপোনালোকৰ লগত সকলো এক হ'ব এক হৈহে আমি যুদ্ধ দিব বিচাৰিছোঁ আজি থাৰ্টি ফাইভ পাৰ্চেণ্ট কংগ্ৰেছতো থাৰ্টি থ্ৰী পাৰ্চেণ্ট ভোট পাইছে যোৱাবাৰ ডিব্ৰুগড়ত বিজেপিয়ে থাৰ্টি ফাইভ পাৰ্চেণ্ট ভোট পাইছে এতিয়া এই যে আমাৰ পাঁচ পাৰ্চেণ্ট দহ পাৰ্চেণ্ট আছে সেই পাঁচ দহ পাৰ্চেণ্ট বিচাৰি ছেভেণ্টি পাৰ্চেণ্ট ছিক্সটি পাৰ্চেণ্ট পাব পৰাকে আপোনালোকক সহায় সহযোগ বিচাৰিছোঁ সেইকাৰণে আমি আম আদমী পাৰ্টীৰ বন্ধুসকলক অনুৰোধ কৰিছোঁ যে এইখন যুদ্ধ যিখন চৌবিছৰ যুদ্ধ হ'বলৈ গৈ আছে এইখন কিন্তু ভাৰতবৰ্ষৰ ৰাইজৰ সন্মানৰ প্ৰশ্ন আছে আৰু নহ'লে ইয়াত ইয়াত আৰম্ভ হবী ডাঙৰীয়াৰ অন্য আৰম্ভ হব ডুবেদা সেইকাৰণে সকলোকে অনুৰোধ কৰিছো ডুবেদা এটা মোকামিলাৰ মাজত আমি যুদ্ধখন দিব লাগে নহয় সেইখিনি কথা অলৰেডি ডিচকাশ্যন হৈছে বহুত বাৰ ডিচকাশ্যন হৈছে অসমৰ বিৰোধী ঐক্য মঞ্চৰ লগতো বহুতবাৰ ডিছকাশ্যন হৈছে দিল্লীৰ লগতো বহুতবাৰ ডিছকাশ্যন হৈছে আমাৰ দিল্লীৰ নেতৃত্ব কংগ্ৰেছৰ নেতৃত্বৰ লগত বহুতবাৰ ডিছকাশ্যন হৈছে গতিকে এই এই যিটো বিৰোধী ঐক্য মঞ্চক লৈ অসমৰ আম আদমী পাৰ্টীয়ে কেইখন ইলেকশ্যন খেলিব কেইটা চিটত খেলিব এইখিনি দুই এদিনতে ক্লিয়াৰ হৈ যাব জইণ্ট ষ্টেটমেণ্ট পাব আপোনালোকে সেই গতিকে সেইটো আৰু এটা চেপ্তাৰ ক্ল'জ বুলিয়ে ধৰি লওক তাৰ বাহিৰে নেক্সট কি হ'ব সেইটোহে ইম্পৰ্টেণ্ট কথা ভাৰতীয় জনতা পাৰ্টীয়ে মানে আপোনালোকে তিনিখনেই খেলিব নে তিনিখনৰ পৰা সেইবিলাক চব ক্লিয়াৰ হৈ আছে আৰু এইটো এক ধৰণৰ একচেপ বল আছে বিৰোধী ঐক্য মঞ্চটো একচেপ্টেবল আছে খালী অফিচিয়েলি যেতিয়া হ'ব দুই এদিনত তেতিয়া আপোনালোকে গম পাব যে আমি ক'ত ক'ত খেলি আছোঁ আমাৰ যিহেতু অলৰেডি আমাৰ কেণ্ডিডেট গ্ৰাউণ্ডত নামিছে কাম কৰি আছে সংগঠনৰ কাম কৰি আছে আৰু ডেফিনেটলি বিৰোধী ঐক্য মঞ্চক লৈও মঞ্চত যিবিলাক ডিছকাশ্যন হৈছে সেইবিলাক লৈও এইবিলাক পজিটিভ ডিছকাশ্যনে হৈ আছে যে হয় গ্ৰাউণ্ডত কাম কৰি আছে আৰু ভাল এটা হেৰি হৈ আছে এতিয়া কথাটো হ'ল যে আমি আমি ইলেকশ্যন কিয় খেলিব লাগিব কিয় আমি ঐক্য হৈ ইলেকশ্যন খেলিবলৈ তাৰ এটাই কাৰণ আছে যে ভাৰতীয় জনতা পাৰ্টী ৰিয়েলি তেওঁলোকে ডেম'ক্ৰেছিক ধ্বংস কৰি আছে তেওঁলোকে কমপ্লিটলি ধ্বংস কৰি আছে সকলো জেগাতে আপোনাৰ চাওক ৰিচেণ্টলি যিটো আপোনাৰ এটা সাধাৰণ মেয়ৰৰ ইলেকশ্যনত যদি তেওঁলোকে ভোট চুৰ কৰিব পাৰে তেওঁলোকৰ অফিচাৰ লগাব পাৰে যদি সেই সময়ত যদি চি চি টিভি কেমেৰা নথকা হ'লে আৰু সুপ্ৰিম ক'ৰ্টত যদি সেই কেছটো নোযোৱা হ'লে আজি কি হ'লহেঁতেন তাৰমানে তেওঁলোকে ডেক দেখকৈ তেওঁলোকে চুৰ কৰিলে আৰু তাৰপিছতো তেওঁলোকে কিন্তু ক্ষমা বিচৰা নাই কিন্তু গতিকে এনেকুৱা ধৰণৰ এটা পলিটিকেল পাৰ্টিক কেনেকৈ আপুনি আগবাঢ়িব দিব পাৰিব যিবিলাক সচেতন মানুহ আছে অসমৰ নে ভাৰতৰ প্ৰতিজন মানুহে আজি বিজেপিক বেয়া পায় তেওঁলোকে নিবিচাৰে যে এনেকুৱা এটা স্বেচ্ছাচাৰী এটা ডেম'ক্ৰেছিক ধ্বংস কৰা দল এটা আগবঢ়াটো কোনেও নিবিচাৰে আৰু এই যোৱা দহ বছৰত নৰেন্দ্ৰ মোদী চৰকাৰখনে কি কি কৰিলে আপুনি ইকনমিটো চাই উঠাই লা চাই লওক আপুনি মূল্যবৃদ্ধি চাই লওক আপুনি দেশৰ যিবিলাক শিক্ষা ব্যৱস্থা চাই লওক অসমৰ ক্ষেত্ৰতে যোৱা দহ আঠ বছৰতো ছহেজাৰ স্কুল তেওঁলোকে বন্ধ কৰিলে এতিয়া তেওঁলোকে কলেজো বন্ধ কৰিবলৈ গৈ আছে গতিকে এই কথাবিলাক চাব লাগিব আৰু চাওক আম আদমী পাৰ্টি হিচাপে বা আমাৰ বিৰোধী ঐক্য মঞ্চ হিচাপে আমাৰ যিখিনি ক'বলগীয়া আমাৰ যিখিনি কৰণীয় সেইখিনি আমি কৰিমেই আমিতো আৰু যুঁজ দিবই লাগিব আৰু আমি যুঁজ পুৰা মজবুত আহ হেৰিৰে দিম এনেকে সাধাৰণ শক্তিশালী ভাৱে যুঁজ দিম আমি শক্তিশালী ভাৱে যুঁজ দিম কোনোবাই কিমান কিমান মজবুত আছে কিমান কি আছে এইটো পিছৰ কথা কিন্তু প্ৰতিজন আম আদমী পাৰ্টীৰ প্ৰতিজন ভলণ্টিয়ৰ গ্ৰাউণ্ডত আছে দিনে ৰাতিয়ে কাম কৰি আছে আৰু তেওঁলোকে এই কামৰ যি মানে উৎসাহ সেই উৎসাহ নেতাসকলে পাই আছে গতিকে তেওঁলোকে যেতিয়া কামত গ্ৰাউণ্ডত কাম কৰিব মানুহে যেতিয়া বুজাব পাৰিব মানুহে যেতিয়া ভোট তেওঁলোকে আম আদমী পাৰ্টীক দিব বা বিৰোধী পক্ষ মঞ্চক দিব ডেফিনেটলি বিজেপি কমজোৰ হ'ব আৰু বিজেপি কমজোৰ হ'লে দেশ মজবুত হ'ব সেইটো এটা স্পষ্ট মেছেজ মই দিব বিচাৰিছোঁ যে যেনে যিমানেই কমজোৰ হ'ব সিমানেই দেশ মজবুত হ'ব এইটো স্পষ্ট ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত মই যিহেতু অসম গণ পৰিষদ দলক প্ৰতিনিধিত্ব কৰোঁ মোৰ কথাখিনি অসমৰ ভিতৰতে থাকিব অসমৰ বাহিৰত গৈ যিহেতু আমাৰ দলে সাংগঠনিক ভেটি মানে কৰাৰ কোনো সম্ভাৱনা নাই বা আমি নোৱাৰোঁ অসমত কি হৈছে আপুনি মই সৰু কথা এটা কওঁ আগতে এই সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হোৱাৰ আগতে আপুনি বৃদ্ধ পেঞ্চন পাবলৈ হ'লে কি কৰে বৃদ্ধ পেঞ্চন পাবলৈ হ'লে ষাঠি বছৰ হোৱা মানুহজনে কাগজ পত্ৰ লৈ কোনোবা ৰাজনৈতিক নেতাপালি নেতাৰ ওচৰত গৈ হাঁহ কুকুৰা মানে উপদৌকণ দি পেলাই পইচা পাতি দি পেলাই বৃদ্ধ পেঞ্চনৰ লিষ্টটো আনিবলগীয়া হয় আজিৰ তাৰিখত আপোনাক জনাবলৈ পাই মই সুখী হ'ম বৃদ্ধ পেঞ্চন কেনেকৈ পায় আজিৰ তাৰিখত বৃদ্ধ পেঞ্চন পোৱা ষাঠি বছৰ হোৱা মানুহজনে আধাৰ কাৰ্ডখন লৈ পঞ্চায়তৰ ছেক্ৰেটেৰীৰ ওচৰলৈ গ'লে বা ব্লকৰ বি ডি অ'ৰ ওচৰলৈ গ'লে তেওঁ বৃদ্ধ পেঞ্চনটো হ'ব কোনো কাকো খাতি কৰিবলগীয়া নাই গতিকে এনেকুৱা ধৰণৰ আপুনি বৃদ্ধ পেঞ্চন কওক অৰুণোদয় কওক কৃষি স্বাস্থ্য ৰাস্তা ঘাট যাতায়ত জয়প্ৰকাশ ডাঙৰীয়াক মই ক'ম আগতে আমি যে গুৱাহাটীৰ পৰা লখিমপুৰ মানে লখিমপুৰলৈ যাওঁ গাড়ীয়ে এতিয়া আগতকৈ দুই ঘণ্টা সময় কমকৈ লাগিব আপোনাৰ সেইটো ৰাস্তা পদূলি আৰু যাতায়ত গতিকে ইমান ধুনীয়াকৈ এতিয়া ৰেচন কাৰ্ড আগতে কেনেকৈ পায় ৰেচন কাৰ্ড আগতে কোনোবা ৰাজনৈতিক লিডাৰক ৰাতিপুৱাই গৈ খাটি বাতি কৰি যেনে তেনে ৰেচন কাৰ্ডখন পায় সেই ৰেচন কাৰ্ডখনতো চাউল পায় নেপায় সেইবিলাক সেইবিলাক বাৰু মই নকওঁ এতিয়া ৰেচন কাৰ্ড কেনেকৈ পায় এতিয়া ৰেচন কাৰ্ড যিবিলাক মানুহ আছে সকলোকে মাতি আনি পাবলগীয়া মানুহক ৰাজহুৱাকৈ বিতৰণ কৰে আৰু ৰেচন কাৰ্ড পোৱাৰ পিছত কি কি পাব পাঁচ লাখ টকালৈকে চিকিৎসা ফ্ৰী পাব তেওঁৰ অৰুণোদয় গেছ ফ্ৰী পাব বহুতো বহুত আছে সুবিধা তেনেকুৱা এতিয়া আগতে মাটিৰ পট্টাৰ কাৰণে কিমান আন্দোলন কৰিছিল মানুহে মাটি পত্ৰ পোৱা নাছিল এতিয়া মাটি পট্টা যিমানবিলাক আমাৰ খিলঞ্জীয়া মানুহ আছে মানুহক মাতি আনি ৰাজহুৱাকৈ অসম চৰকাৰে মাটি পট্টা বিতৰণ কৰিছে এই কথাবিলাক মানুহে চাই আমি যে সাংঘাতিক ধৰণৰ উত্তৰ প্ৰদেশ কিবাকিবি বিশ্ব অৰ্থনীতি এইবিলাক সাধাৰণ গাঁৱৰ মানুহে নাচায় সাধাৰণ গাঁৱৰ মানুহে চাব মই ৰেচন কাৰ্ডখন পালোঁ এই ৰেচন কাৰ্ডখনে মই চিকিৎসা পাঁচ লাখ টকালৈকে ফ্ৰী পাম এই ৰেচন কাৰ্ডখন দেখুৱালে মই অনুদয় মই উজলা আঁচনি গেছ পাম এই ৰেচন কাৰ্ডখন দেখুৱালে আমুক পাম এতিয়া সাধাৰণ দুখিনি মানুহ গাঁৱৰ কোনোবা বিধৱা বা বিয়া নোহোৱা কোনোবা দুখীয়া মানুহগৰাকীয়ে মাহে মাহে বাৰশ টকা পাই আছে আমি যিমানেই ইনচাল্ট নকৰোঁ কংগ্ৰেছে যিমানে তেওঁলোকৰ অসমন্য মানুহ বুলি নকওঁ কিয় বাৰশ টকা গাঁৱৰ বিধৱা মানুহ এজনে পাই থকা মানুহগৰাকীয়েহে জানে কিমান সকাহ পাইছে আমিতো লাগে কিন্তু অকণমান আৰু চাউল যোগানৰ মানে কথাটো বৰ চব ক্ষেত্ৰতে শুদ্ধ

আমি আপোনালোকে হয়তো দেখা নাই আমি যেতিয়া বিভিন্ন ঠাইলৈ গৈ থাকো গৈ থাকোতে আমাৰ সংখ্যাগুৰু বসতি প্ৰধান লোকৰ ফালে যাওঁতে পথাৰ চম পৰি থাকে জয়প্ৰকাশ পৰিছে কিন্তু এই গাওঁখন শেষ হৈঙালি মেচাকী টঙনি লাখ লাখ বিঘা মাটি আগতে পৰি থাকে আজিকালি পৰি নাথাকে দেই তাত এজন সংখ্যালঘৰ মানুহ খুব কম এজন অসমীয়া যুৱক যুৱতীয়ে কৰিছে কিন্তু কিছু কৰিছে কিন্তু আজি কংগ্ৰেছৰ প্ৰতিনিধিজনে যিটো অৰ্থনীতিৰ কথা কৈছে এইটো এটা বৃহৎ আলোচনা কেতিয়াবা আলোচনা কৰিলে কম থোতে মই কৈছো এই যে পেট্ৰলিয়াম পেট্ৰলিয়াম সামগ্ৰী বা আন সামগ্ৰীৰ দাম বাঢ়িছে বুলি কৈছে এইটো এটা ইণ্টাৰনেশ্যনেল ফেক্টৰ হৈছে ক'ভিড হৈছে তাৰপিছত এইটো ইউক্ৰেইনত যুদ্ধ হৈছে এইটো হৈছে ডলাৰৰ যিটো কথা আছে তাৰ মানে আদাৰ চাইড অফ দি কইন আজি টকাত ব্যৱসায় হৈছে ইণ্টাৰনেশ্যনেলি আমি ৰুচৰ পৰা হওক মিডল ইষ্টৰ বহুত জেগাৰ পৰা আমি টকাৰে লেনদেন কৰিব পাৰোঁ আগতে আমি লেনদেন কৰিছিলোঁ ডলাৰত কিন্তু আজি টকাৰে আমি লেনদেন কৰিব পাৰোঁ মই এটা বিৰতি লৈছোঁ বিৰতিৰ পিছত ঘূৰি আহিম চৰ্চা অব্যাহত থাকিব